চাৰিতে ঘূৰাই দৌৰি যায়। গুণী জ্ঞানী লোকৰ ছবিয়েও প্ৰাণ পাইছে বাঁহৰ ফলিতেই। বাঁহৰ টুকুৰাৰে নিৰ্মাণ কৰে জীৱন্ত ছবিসমূহ। বাঁহৰ ফলিৰ ওপৰতে অংকন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱাল, জ্যোতিপ্ৰসাদ আগৰৱালা আৰু বহু বিশিষ্ট ব্যক্তিসকলৰ ফটো। চাইকেল চলোৱা, দমকল মৰা, ঘোঁৰা দৌৰা, বৰশী বোৱা, কোলাত চাউল জৰাকে ধৰি বিভিন্ন দৃশ্য সাইলাখ জীৱন্ত ৰূপত প্ৰতিফলিত হয়। বাঁহৰ টুকুৰাৰে তৈয়াৰ কৰি উলিয়াইছে বহু আকৰ্ষণীয় ছবি। এয়া জামুগুৰিহাটৰ তজিৰুলৰ বাঁহৰ টুকুৰাৰ অভিনৱ ভাস্কৰ্য শিল্পৰ চমক সৃষ্টি। সৰুকালৰে পৰা হাতত লৈ থকা কটাৰীখনেই বাঁহৰ টুকুৰাত শিল্পী মনৰ প্ৰতিফলন ঘটাইছিল তজিৰুলে। জামুগুৰিহাটৰ বকুলা গাঁৱৰ খাইৰুল হকৰ সুযোগ্য সন্তান ভাস্কৰ্য শিল্পী তজিৰুলে আজিৰে পৰা প্ৰায় 10 বছৰ ধৰি নিজৰ শিল্প চৰ্চা অব্যাহত ৰাখিছে। কিন্তু আৰ্থিক দুৰ্বলতাৰ বাবেই আধুনিক নিৰ্মাণ যন্ত্ৰপাতি ক্ৰয় কৰিব নোৱাৰাত নিজৰ শিল্প সাধনাৰ সম্প্ৰসাৰণ ঘটাব পৰা নাই বুলি জানিবলৈ দিছে। মোৰ নাম তজিৰুল হক, মোৰ বাকুলা জামগুৰি বাকুলা ঘৰ। মই এইটো কাম 10-12 বছৰ মানে হ'ল কৰা। এইটো কাম কৰি মই ভাল পাওঁ। এইবিলাক বস্তু কিছুমান মই বনাই পেলাই অনলাইনতো বিক্ৰী কৰোঁ, ধৰক ডাইৰেক্টো বিক্ৰী কৰোঁ। অৰ্ডাৰ কিন্তু বহুত পাওঁ, কিন্তু চৰকাৰৰ ফালৰ পৰা যদি কিবা এটা মই সাহাৰ্য পালোঁ হয় তেতিয়া মোৰ কামটো বেছি আগবাঢ়িলে হয়। কিন্তু এতিয়া মোৰ হাতেৰে বনোৱাৰ কাৰণে অলপ অসুবিধা হৈছে। এইটো কৰিয়ে মই ঘৰখন চলাই থাকোঁ। নিৰ্মাণ কৰিছোঁ আপোনাৰ বাঁহৰ চোফা চেট গোটেইখিনি আছে, চব বনাব পাৰোঁ। আৰু ট্ৰে আছে, পটা আছে, গৰু গাড়ী আছে, বহুত বস্তু আছে। এইবিলাক চব বস্তু বনাওঁ, মই হাতেৰে বনাওঁ। কিন্তু মেচিন দুই এটা হ'লে মানে অলপ মোৰ সুবিধা হ'লে হয়, কামটো আগবাঢ়িলে হয়। এতিয়া অৰ্ডাৰবিলাক বহুত পাওঁ, মই দিব পাৰোঁ তেনেকৈ নোৱাৰোঁ, মানে যিমান দিব লাগে তিমান দিব নোৱাৰোঁ। মোৰ মালবিলাক কিছুমান বাহিৰতো বিচাৰে, ইণ্ডিয়াৰ বাহিৰতো কিছুমান মাল বিচাৰে। ফ্লিপকাৰ্ট, এমাজনতো কিছুমান মাল দিছোঁ, কিন্তু মই ডাইৰেক্ট দিব পৰা নাই, এতিয়া বেলেগৰ হাতত দিবলগীয়া হৈছে। আৰ্থিকভাৱে সবল হয়? হয়, আৰ্থিকভাৱে মোৰ সবল নহয়। মই এইটো কাম কৰিয়ে এতিয়া ঘৰখন চলাই থাকিবলগীয়া হৈছে। প্ৰদৰ্শনী হিচাপে প্ৰদৰ্শনী মই বাৰচহৰীয়া ভাওনাটো মই প্ৰদৰ্শনী প্ৰগ্ৰাম কৰিছোঁ। এনেকৈ ক'ৰবাত ক'ৰবাত প্ৰদৰ্শনী প্ৰগ্ৰাম কৰোঁ, দোকান চোকানবিলাকো নিওঁ, প্ৰদৰ্শনী প্ৰগ্ৰামো কৰোঁ। আপুনি এই কৰ্মৰ যোগেদিয়ে পৰিয়ালটো কি আহ্বান জনাব চৰকাৰ? এতিয়া চৰকাৰক মানে মই আহ্বান বিচাৰোঁ যে মোক কিবা এটা সাহাৰ্য দি পেলাই মোৰ কামটোত আগবাঢ়িবৰ কাৰণে অলপ সহায় কৰে যেন। যিমান ধৰণে হ'ব লাগিছিল কিমান ধৰণে পৰা নাই ছবি অঁকাত, এইটো মই আৰু আৰ্টবিলাকো কিছুমান কৰোঁ। পদ্ম ছাৰৰ বনোৱা আছে, ফটো বনাইছোঁ ডাঙৰ বাঁহৰ। হিমন্ত ছাৰৰো আছে, মোদী ছাৰৰো আছে, চবৰে বনাইছোঁ ফ্ৰেম। আৰু কাৰোবাক যদি ফটো লাগে তেনেকৈ ফ্ৰেম মই বনাই দিব পাৰোঁ ছবিসহ। চতিয়াৰ পৰা অঞ্জন শইকীয়াৰ ৰিপৰ্ট, টাইম 8।